নমস্কাৰ, মই উৎপল। কোনোবাই ভাবে দেশখন তেওঁলোকৰ, দেশখন তেওঁলোকৰ হাতৰ মুঠিত, যি মন যায় তেওঁলোকে তাকেই কৰিব পাৰিব, যি মন যায় তেওঁলোকে তাকেই ক'ব। আজি যদি কোনোবা সম্প্ৰদায়ৰ বিৰুদ্ধে, কাইলৈ আন কোনোবা ধৰ্মৰ বিৰুদ্ধে, কিন্তু তেনে লোকৰ মুখত ছাই সানিছে উচ্চতম ন্যায়ালয়ে। ধৰ্মীয় ৰাজনীতিৰ বিৰুদ্ধে গৰজি উঠিল ন্যায়ালয়, হিন্দু মুছলমানৰ ৰাজনীতিৰে ক্ষমতা দখলৰ কৌশলৰ বিৰুদ্ধে গৰজি উঠিল উচ্চতম ন্যায়ালয়। বুধবাৰে ন্যায়ালয়ৰ স্পষ্ট মন্তব্য, চৰকাৰ নপুংসক, চৰকাৰ ক্ষমতাহীন, চৰকাৰে সময়মতে পদক্ষেপ নলয়। যদি চৰকাৰে সকলো সময়তে নীৰৱ হৈ থাকে, এনে চৰকাৰ আমাক কিয় লাগে? কিন্তু এই কথা শুনিছেনে নৰেন্দ্ৰ মোদী, অমিত শ্বাহে? মহাৰাষ্ট্ৰত বিজেপিৰ নিৰ্বাচন জিকাৰ পথ মসৃণ নহয় বুলি এক সমীক্ষাত প্ৰকাশ পোৱাৰ পাছতেই এতিয়া তাত আৰম্ভ হৈছে হিন্দু মুছলমানৰ ৰাজনীতি। তথাকথিত হিন্দু সমাজৰ উদ্যোগত বিগত 4 মাহত অনুষ্ঠিত হৈছে 50খনৰো অধিক হিন্দু সজাগতা সভা, য'ত মুছলমানৰ বিৰুদ্ধে মুকলিকৈ ঘৃণাৰ উদগিৰণ কৰা হৈছে, মুছলমানক বয়কট কৰাৰ ৰাজহুৱা আহ্বান জনোৱা হৈছে। ইয়াৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত চলিছে গোচৰ। বুধবাৰে গোচৰৰ শুনানিলৈ ন্যায়াধীশ কে এম জোচেফ আৰু বি ভি নাগৰত্নৰ আদালতে চৰকাৰৰ ভূমিকা কঠোৰভাৱে সমালোচনা কৰে। ন্যায়াধীশ কে এম জোচেফৰ মন্তব্য, ৰাজনীতিকে ধৰ্মক ব্যৱহাৰ কৰিছে ক্ষমতাৰ বাবে, ধৰ্ম ৰাজনীতি পৃথক হ'লে অন্ত পৰিব ঘৃণা বিয়পোৱা ভাষণৰ। কেন্দ্ৰীয় চৰকাৰে ঘৃণা বিয়পোৱা ভাষণ সন্দৰ্ভত উদাহৰণ দিব বিচাৰিছিল কেৰালাৰ। কিন্তু সামগ্ৰিকভাৱে বিষয়টো বিবেচনা কৰি উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ জোচেফৰ মন্তব্য, এই দেশত সংখ্যালঘুসকলৰো সাংবিধানিক অধিকাৰ আছে, এজন মানুহৰ বাবে ধন আৰু সম্পত্তিতকৈ ডাঙৰ বিষয় হ'ল সন্মান। কিন্তু যদি ধাৰাবাহিকভাৱে তেওঁলোকৰ সন্মান হানি কৰা হয়, তেওঁলোকক পাকিস্তানলৈ যাবলৈ কোৱা হয়, এয়া কোনোপধ্যে হ'ব নালাগে। কাৰণ এইসকল লোকে স্বইচ্ছাই ভাৰতক নিজৰ দেশ হিচাপে নিৰ্বাচন কৰিছে। তেওঁলোক আমাৰ ভাতৃ ভগ্নীৰ দৰে, সহনশীলতা কাৰো গাত জাপি দিয়া বিষয় নহয়, এয়া নাগৰিকে নিজে আয়ত্ত কৰিব লাগিব। এহাতে এটা নিৰ্দিষ্ট ধৰ্মৰ মানুহৰ বাবে ধাৰাবাহিক ঘৃণাৰ বিস্ফোৰণ, আনহাতে ভাৰতক বিশ্বগুৰু কৰাৰ স্বপ্ন। গৰজি উঠিল উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ বি ভি নাগৰত্না। তেওঁৰ স্পষ্ট মত, আমি বিশ্বৰ ভিতৰত 1 নম্বৰ হ'বলৈ বিচাৰিছোঁ, কিন্তু আমাৰ নিজৰ সমাজত এইবোৰ কি ঘটি আছে? এনেধৰণৰ বৌদ্ধিক ভ্ৰষ্টাচাৰেৰে কেতিয়াও আমি বিশ্বৰ 1 নম্বৰ হ'ব নোৱাৰিম। জ্ঞান আৰু শিক্ষাৰ অভাৱৰ বাবেহে এনে ভ্ৰষ্টাচাৰ মনলৈ আহে। ন্যায়াধীশে দিলে জৱাহৰলাল নেহৰু, অটল বিহাৰী বাজপেয়ীৰ উদাহৰণ। ন্যায়াধীশ নাগৰত্নাৰ মন্তব্য, আমাৰ ওচৰত নেহৰু বাজপেয়ীৰ দৰে বক্তাও আছিল, গাঁৱৰ পৰা মানুহ আহিছিল তেওঁলোকৰ ভাষণ শুনিবৰ বাবে। কিন্তু এতিয়া তেনে ভাষণ শুনিবৰ বাবে জনতাৰ ওচৰত কোনো উপায় নাই, সকলো পক্ষৰ পৰাই ঘৃণা উদ্দীপক ভাষণ দিয়া হয়। আমি যদি এজন এজন মানুহৰ বিৰুদ্ধে গোচৰ লৈ থাকোঁ, এই ঘৃণাৰ অন্ত পৰিবনে? ঘৃণা বিয়পোৱা ভাষণৰ শুনানিৰ সময়ত মহাৰাষ্ট্ৰ চৰকাৰক ন্যায়ালয়ৰ সকিয়নি যে গোচৰ ৰুজু কৰিলেই নহ'ব, চৰকাৰে ব্যৱস্থাও ল'ব লাগিব। এই গোচৰ পৰৱৰ্তী শুনানি অনুষ্ঠিত হ'ব অহা 20 এপ্ৰিলত। কিন্তু ন্যায়ালয়ৰ এই কঠোৰ মন্তব্য দেশৰ ক্ষমতাশালী ৰাজনীতিকৰ বাবেও এক পাঠ হোৱা উচিত। কা আন্দোলনৰ সময়ত প্ৰধানমন্ত্ৰীয়ে যেতিয়া কাপোৰৰ আধাৰত মানুহৰ পৰিচয় নিৰ্ধাৰণ কৰাৰ কথা কয়, গৃহমন্ত্ৰী অমিত শ্বাহে যেতিয়া গুজৰাটৰ নিৰ্বাচনৰ সময়ত 2002 চনত এটা বিশেষ সম্প্ৰদায়ক উচিত শিক্ষা দিয়াৰ কথা কয়, তাৰ পাছত বুজিবলৈ বাকী নাথাকে যে ঘৃণাৰ প্ৰভাৱ কলৈ বিয়পিছে। তাৰ মাজত শীৰ্ষ আদালতৰ কঠোৰ সকিয়নি যে তথাকথিত ধৰ্ম ৰক্ষকসকলৰ লগতে ক্ষমতাশালীৰ বাবেও এক পাঠ হোৱা উচিত। তাৰ মাজত শীৰ্ষ আদালতৰ কঠোৰ সকিয়নি তথাকথিত ধৰ্ম ৰক্ষকসকলৰ লগতে ক্ষমতাশালীৰ বাবেও এক পাঠ হোৱা উচিত। খেলুত ন্যায়ালয়।